নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আসাম জব নিউজ ইউটিউব চেনেলটোলৈ এতিয়া নতুন জব আহি আছে। ইয়াত জব কেইটা আছে মই সকলো জনাই দিম, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি লওক, আৰু মই ধুনীয়া ধুনীয়া ন'টিফিকেশ্যন দি থাকোঁ জবৰ। আহক এতিয়া আমি চাকৰিনো কি আছে জানিলোঁ আৰু পে'মেণ্ট কিমান লাগিব সকলো মই জনাই দিম। ভিডিঅ'টো চাওক সম্পূৰ্ণকৈ আৰু চেনেলটো লগতে ছাবস্ক্ৰাইব কৰি লওক। APSC ৰিক্ৰুইটমেণ্ট 2023 ইয়াত CE এক্সাম ফৰ 913 পোষ্ট আছে, অনলাইন এপ্লাই হ'ব। ইয়াত পোষ্ট টোটেল পোষ্টটো হৈছে 913 পোষ্ট, অৰ্গেনাইজেশ্যনটো হৈছে APSC। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট। এপ্লিকেশ্যন ফিজটো হৈছে 297 টকা, তাতকৈ কমো হয়। আৰু এপ্লিকেশ্যন প্ৰচেছটো দেখিবলৈ হৈছে অনলাইন। ষ্টাৰ্টিং ডেটটো দেখিবলৈ পাইছে 21 জানুৱাৰী 2023, লাষ্ট ডেটটো হৈছে 10 ফেব্ৰুৱাৰী 2023। নেম অফ অৰ্গেনাইজেশ্যনটো হৈছে, ইয়াত APSC ৰিক্ৰুইটমেণ্ট ডিটেইলছটো মই জনাই দিছোঁ, কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2022। ইয়াত নেম অফ অৰ্গেনাইজেশ্যনটো হৈছে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন। তাৰপিছত টাইপ অফ এক্সামটো হৈছে প্ৰিলিমিনেৰী এক্সাম, 913 পদ আছে। কেটেগৰী ৱাইজ ভেকেঞ্চি আনৰিজাৰ্ভত আছে 475টা, OBC MOBC কাৰণে আছে 240টা, SC কাৰণে আছে 58টা, STP কাৰণে আছে 98টা, STH কাৰণে আছে 42টা পদ। ইয়াত এজ লিমিটটো হৈছে দ্য এজ অফ দ্য কেণ্ডিডেট শ্বুড নট বি লেছ দেন, তাৰমানে 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব। তাৰ লগতে এজ ছিলেকশ্যনটো হৈছে SC কাৰণে 5 বছৰ, OBC MOBC কাৰণে 3 বছৰ, STP কাৰণে 5 বছৰ, STH কাৰণে 5 বছৰ, PWBD কেণ্ডিডেটৰ কাৰণে 10 বছৰ আছে এজ ছিলেকশ্যন। ইয়াত এজ লিমিটটো চোৱা হ'ব SSLC এডমিট মেট্ৰিকুলেশ্যনৰ চাৰ্টিফিকেট এইবিলাকৰ পৰা চোৱা হ'ব। ইয়াত নেশ্যনেলিটি আপোনালোক ইণ্ডিয়ান হ'ব লাগিব, তেতিয়াহে এখন ছাবমিট কৰিব পাৰিব। আৰু আপোনালোকে আসামিজটো ভালকৈ জানিব লাগিব, ক'ব লাগিব আৰু ভালকৈ জানিব লাগিব মানে। তাৰপিছত এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডটো থকাটো খুবেই জৰুৰী এই অনলাইনটোৰ কাৰণে। তাৰপিছত স্মল ফেমিলি নৰ্মছৰ ফৰ্ম এখন পূৰা ইয়াত ছাবমিট কৰিব লাগিব। ইয়াত জেনেৰেলৰ কাৰণে 297 টকা, তাৰপিছত চিডুল কাষ্টৰ কাৰণে 197 টকা, চিডুল ট্ৰাইবৰ কাৰণে 197, OBC MOBC কাৰণে 197, PWBD কেণ্ডিডেটৰ কাৰণে 47 টকা, আৰু OBC MOBC তাৰমানে ওমেন কেণ্ডিডেটৰ কাৰণে 47 টকা। পে'মেণ্ট মোডটো অনলাইন পে'মেণ্ট হ'ব, এইকেইটা মাধ্যমেৰে হ'ব। ইয়াত যেতিয়া লিংকটো প্ৰকাশ হয় মই আপোনালোকলৈ আৰু এটা ভিডিঅ' বনাম, তেতিয়া আপোনালোকে কৰিব পাৰিব। তাৰবাবে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'বিলাক আগতে চোৱা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক।